নোবেল বঁটা বিজয়ী বিখ্যাত আইরিছ কবি উইলিয়াম বাটলার ইয়েটছৰ এটা সর্বজন সমাদৃত কবিতা দ্য লেক আইল অফ ইনিসফ্রী। ইয়েটছৰ সোণোৱালী শৈশৱকাল পাৰ হৈছিল আয়াৰলেণ্ডত আৰু যেতিয়াই সময় পাইছিল তেওঁ পৰিয়ালৰ লগত ফুৰিবলৈ গৈছিল ইনিসফ্রী দ্বীপৰ নান্দনিক প্ৰাকৃতিক পৰিৱেশৰ মাজলৈ। যদিও পৰৱৰ্তী কালত জীৱনৰ অধিকাংশ সময়েই তেওঁ লণ্ডন মহানগৰত অতিবাহিত কৰিছিল, কিন্তু সোণোৱালী শৈশৱৰ সেই দিনবোৰে তেওঁৰ মনৰ মাজত বাৰে বাৰে ভুমুকি মাৰিছিল। লণ্ডন মহানগৰৰ যন্ত্ৰবত অতি ব্যস্ততাপূৰ্ণ জীৱনে যেতিয়াই তেওঁক আমনি দিছিল, তেওঁ বাৰে বাৰে উভতি যাবলৈ মন গৈছিল ইনিসফ্রী দ্বীপৰ নান্দনিক প্ৰাকৃতিক পৰিৱেশৰ মাজলৈ। তেওঁ গুচি যাব খুজিছিল চিৰদিনৰ বাবে সেই দ্বীপটোলৈ আৰু অকলশৰে প্ৰকৃতিৰ শান্ত সৌম্য নিৰিবিলি পৰিৱেশৰ মাজত জীৱন অতিবাহিত কৰিব খুজিছিল। এই কথাখিনিকে প্ৰতিফলিত হৈছে তেওঁৰ দ্য লেক আইল অফ ইনিসফ্রী কবিতাটোত। এই কবিতাটো অসমীয়ালৈ সুন্দৰ ৰূপত ভাৱানুবাদ কৰিছে মাধৱ দাসে আৰু তেওঁৰ কবিতাটোৰ শিৰোনাম ৰাখিছে ইনিসফ্রী দ্বীপৰ হ্ৰদটো। আহকচোন আমি কবিতাটোৰ মাজলৈ যাওঁ। মই এতিয়াই সাৰ পাই উঠিম আৰু যাম ইনিসফ্রী দ্বীপলৈ। তাত মই এটা সৰু পজাঘৰ সাজিম বোকা মাটিৰ প্ৰলেপ দি। ৰুই দিম ন শাৰী বিন আৰু মৌ মাখিৰ বাবে সাজি দিম মৌচাক। সেই মৌ মাখিৰ মধুৰ গুঞ্জনৰ মাজতে মই অকলশৰে শান্তিৰে বাস কৰিম। তাত মই অনাবিল শান্তি লভিম আৰু এই শান্তি নামি আহিব লাহে লাহে, যিদৰে ৰাতিৰ উৰণি গুচাই লাহে লাহে পোহৰ হয় আৰু উই চিৰিঙাবোৰে গান গাই উঠে। তাত মাজনিশা আকাশত তৰাৰে তীৰ বিৰাই থাকে, দুপৰীয়া বেঙুনীয়া পোহৰে চৌ দিশ জিলিকি উঠে আৰু আবেলি লিনেট চৰাইয়ে মুক্ত মনে আকাশত ডেউকা জোকাৰি আনন্দ মনে উৰি ফুৰে। এই সকলোবোৰ দৃশ্য চাই মই তাত শান্তি লভিম। মই এতিয়াই সাৰ পাই উঠিম আৰু চিৰদিনৰ বাবে গুচি যাম ইনিসফ্রী দ্বীপলৈ। হ্ৰদৰ পানীয়ে পাৰত খুন্দি হোৱা শব্দ মই যেন ইয়াৰ পৰাই শুনা পাইছোঁ। আনকি মই যেতিয়া ৰাস্তাত অথবা পদপথত থিয় হৈ থাকোঁ, হ্ৰদটোৰ পানীৰ শব্দ মোৰ হৃদয়ৰ নিভাঁজ কোণত বাজি থকা শুনিবলৈ পাওঁ।